নমস্কাৰ, এছাম জি এন এম এণ্ট্ৰেন্স 2022ৰ লগত সংগতি ৰাখি চলাই নিয়া অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টিত মই লৈ আহিছোঁ এন চি আৰ টি জেনেৰেল চায়েন্স ক্লাছ টেন চেপ্টাৰ 13 বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়া মেগনেটিক ইফেক্টছ অফ ইলেক্ট্ৰিক কাৰেণ্ট এই চেপ্টাৰটোৰ কেইটামান ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন। কুৱেশ্যন কেইটালৈ গৈছোঁ পলম নকৰি। প্ৰথম কুৱেশ্যনটো হ'ল, এখন চুম্বক ক্ষেত্ৰত তামৰ তাঁৰৰ আয়তাকাৰ কুণ্ডলী ঘূৰোৱা হ'ল, আৱিষ্ট বিদ্যুৎ প্ৰবাহৰ দিশৰ এবাৰকৈ সলনি ঘটিব প্ৰতি, অপশ্যন কেইটা দিয়া আছে, দুটা পাকত, এটা পাকত, আধা পাকত আৰু এক চতুৰ্থাংশ পাকত। আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি, আধা পাকত। দুই নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, বিদ্যুৎ প্ৰবাহিত দীঘল চলেনয়েড এটাৰ ভিতৰত চুম্বক ক্ষেত্ৰৰ মান, চাৰিটা অপশ্যন দিয়া আছে, অপশ্যনকেইটা তোমালোকে চাই লোৱা। আৰু এই চাৰিওটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি, সকলো বিন্দুতে সমান। নেক্সট তিনি নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, যেতিয়া চুম্বক ক্ষেত্ৰত প্ৰটন এটাই মুক্তভাৱে ঘূৰি ফুৰে তেতিয়া প্ৰটনৰ তলৰ কোণটো কোণবোৰ সলনি হ'ব, চাৰিটা অপশ্যন দিয়া আছে, অপশ্যনকেইটা আছে, ভৰ, দ্ৰুতি, বেগ আৰু ভৰবেগ। আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি আৰু অপশ্যন ডি, বেগ আৰু ভৰবেগ। তোমালোকক যেতিয়া এক্সামত কুৱেশ্যন দিব তেতিয়া তোমালোকক কোনটো সলনি হয় বুলি দিব পাৰে, কোনবোৰ নিদি, আৰু এই বেগ আৰু ভৰবেগৰ যিকোনো এটা অপশ্যন দিব, তেতিয়া যিকোনো এটা দিব লাগিব। ইয়াতে দুটা আছে গতিকে আমি চি আৰু ডি দুটাকে শুদ্ধ বুলি ক'ম। নেক্সট তিনি চাৰি নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ, ধনাত্মকভাৱে আহিত পদাৰ্থ কণা আলফা কণা চুম্বক ক্ষেত্ৰ এখনত পশ্চিম দিশত নিক্ষেপ কৰা হৈছে, আলফা কণাটো উত্তৰ দিশৰ ফালে বিক্ষেপিত হ'ল, চুম্বক ক্ষেত্ৰখনৰ দিশ হ'ব, অপশ্যন চাৰিটা দিয়া আছে, আৰু এই চাৰিওটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি, ঊৰ্ধ দিশে। পাঁচ নম্বৰ প্ৰশ্নটিলৈ গৈছোঁ, বিদ্যুৎ আৰু চুম্বকত্ব ইটো সিটোৰ লগত জড়িত ঘটনা, এই সিদ্ধান্ত উদ্ভৱ কৰা বিজ্ঞানীজন হ'ল, চাৰিটা অপশ্যন দিয়া আছে আৰু চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যন দিয়া হ'ব অপশ্যন বি, হান্স খ্ৰীষ্টিয়ান অৰষ্টেড। ছয় নম্বৰ প্ৰশ্নটিলৈ গৈছোঁ, তলৰ পৰীক্ষাটো কোনে কৰিছিল, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, অৰষ্টেডে। সাত নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, চুম্বক ক্ষেত্ৰৰেখাৰ তলৰ কোনটো ধৰ্ম নহয়, আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন এ, ক্ষেত্ৰৰেখাবোৰ বিচ্ছিন্ন। আঠ নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, প্ৰবাহ চালিত পৰিবাহী এডালত চুম্বক ক্ষেত্ৰৰেখাবোৰে, অপশ্যনকেইটা চাই লোৱা তোমালোকে, আৰু শুদ্ধ অপশ্যনটি হ'ব অপশ্যন বি, পৰিবাহীৰ চাৰিওফালে বৃত্তাকাৰে থাকে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, যদি বিদ্যুৎ পৰিবাহী তাঁৰ এডালত উলম্বভাৱে তলমুৱাকৈ থাকে আৰু ওপৰৰ পৰা তলৰ দিশলৈ বিদ্যুৎ চালিত হয় তেন্তে ইয়াৰ চাৰিওফালে সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰৰেখাবোৰে, অপশ্যনকেইটা চাই লোৱা, আৰু অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ, খৰিৰ কাটাৰ একে দিশত থাকিব। এঘাৰ নম্বৰ প্ৰশ্নটি চোৱা, দুডাল চুম্বকৰ ক্ষেত্ৰত তলৰ কোণটো অশুদ্ধ চিত্ৰ, চিত্ৰকেইটা তোমালোকে চাই লোৱা, আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন এ। বাৰ নম্বৰ প্ৰশ্নটিলৈ গৈছোঁ, বৃত্তাকাৰ পৰিবাহী কুণ্ডলী এটাৰ মাজত, আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি, এখন সুষম চুম্বক ক্ষেত্ৰ থাকে। থাৰ্টিন নম্বৰ কুৱেশ্যন, চলেনয়েডৰ ভিতৰত সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰ,
আৰু ইয়াৰ শুদ্ধ উত্তৰ দিয়া হ'ব অপশ্যন ডি সুষম। 14 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। ওপৰৰ কোমল লোৰ চুঙাটোত বিদ্যুৎ প্ৰৱাহৰ বাবে সৃষ্টি হোৱা চুম্বকত উত্তৰ মেৰুটো পোৱা যাব। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি চুঙাৰ মুখৰ ফালে। 15 নম্বৰ কুৱেশ্যন। বৃত্তাকাৰ পৰিবাহী এডালৰ মাজেৰে বিদ্যুৎ চালিত কৰিলে পৰিবাহীৰ বাহিৰত সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰৰ দিশ। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি পৰিবাহীটো ৰখা সমতলখনৰ লম্বভাৱে বাহিৰ ফালে। 16 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। ফ্লেমিঙৰ সোঁহাতৰ নিয়ম মতে যদি সোঁহাতৰ তৰ্জনী আঙুলিয়ে চুম্বক ক্ষেত্ৰৰ দিশ বুজায় তেন্তে তলৰ কোণটো শুদ্ধ। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি বুঢ়া আঙুলিয়ে পৰিবাহীৰ গতিৰ দিশ বুজাব। 17 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। বৈদ্যুতিক মটৰত অপশ্যনকেইটা চাই লওঁ তোমালোকে। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি বিদ্যুৎ শক্তি যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ হয়। 18 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। এটা ইলেক্ট্ৰনে চুম্বক ক্ষেত্ৰখনত লম্বভাৱে গতি কৰিছে, চিত্ৰত দিয়াৰ দৰে ইলেক্ট্ৰনটোৰ ওপৰত ক্ৰিয়া কৰা বলৰ দিশ হ'ব। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন ডি পৃষ্ঠৰ পৰা ভিতৰলৈ। নেক্সট 19 নম্বৰ প্ৰশ্ন। ইলেক্ট্ৰিক মটৰত আৰু এই কুৱেশ্যনটোতো শুদ্ধ উত্তৰটি হ'ব অপশ্যন এ এটা স্প্লিট ৰিং ব্যৱহাৰ কৰা হয়। 20 নম্বৰ প্ৰশ্ন। বৈদ্যুতিক এ চি জেনেৰেটৰত কি ব্যৱহাৰ কৰা হয়? আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ এটা স্প্লিট ৰিং ব্যৱহাৰ কৰা হয়। 21 নম্বৰ কুৱেশ্যন। বৈদ্যুতিক ডি চি জেনেৰেটৰত আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ এটা স্প্লিট ৰিং টাইপ কমিউটেটৰ ব্যৱহাৰ কৰা হয়। 22 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। ঘৰুৱা বিদ্যুৎ সংযোগ বৰ্তনীত সাধাৰণতে নীলা আৱৰণ থকা তাঁৰডাল ব্যৱহাৰ কৰা হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ দিব অপশ্যন চি আৰ্থিং হিচাপে। 23 নম্বৰ প্ৰশ্ন। ফিউজ তাঁৰ এডাল বিদ্যুৎ বৰ্তনী আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয়। 24 নম্বৰ কুৱেশ্যন। প্ৰবাহচালিত বৃত্তাকাৰ কুণ্ডলীৰ কেন্দ্ৰৰ মাজেৰে যোৱা চুম্বকীয় ক্ষেত্ৰৰেখাবোৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি ৰিজু। নেক্সট কুৱেশ্যনটো হৈছে বিদ্যুৎ চুম্বকীয় আৱেশৰ দ্বাৰা এটা পৰিবাহীৰ কুণ্ডলীত বিভৱভেদ আৱিষ্ট কৰিবলৈ হ'লে অপশ্যনকেইটা তোমালোকে পঢ়ি চাই লোৱা। আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি কুণ্ডলীটোৰ মাজেৰে যোৱা চুম্বকীয় ক্ষেত্ৰৰেখাৰ সলনি হ'ব লাগিব। 28 নম্বৰ প্ৰশ্ন। বিদ্যুৎ উৎপাদকত অপশ্যনকেইটা তোমালোকে চাই লোৱা ভালদৰে। আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰা হয়। 29 নম্বৰ প্ৰশ্ন। এডাল দীঘল পোন পৰিবাহীৰ ওচৰত চুম্বক ক্ষেত্ৰৰ বিষয়ে তলত কোনটোৱে বেছি শুদ্ধভাৱে বৰ্ণনা কৰে? অপশ্যনকেইটা তোমালোকে চাই লোৱা। আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব অপশ্যন ডি চুম্বক ক্ষেত্ৰখন পৰিবাহী তাঁৰৰ আগুৰি থকা ঐক্যকেন্দ্ৰিক বৃত্তীয় ৰেখাৰে উৎপন্ন হয়। 30 নম্বৰ কুৱেশ্যন। বিদ্যুৎ চুম্বকীয় আৱেশ পৰিঘটনাটো হ'ল আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি চুম্বক আৰু কুণ্ডলীৰ আপেক্ষিক বেগৰ ফলত সৃষ্টি হোৱা আৱিষ্ট প্ৰবাহ। 31 নম্বৰ কুৱেশ্যন। বিদ্যুৎ প্ৰবাহ উৎপন্ন কৰিবলৈ ব্যৱহাৰ কৰা সঁজুলিটো হ'ল আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ জেনেৰেটৰ। 32 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। এ চি জেনেৰেটৰ আৰু ডি চি জেনেৰেটৰৰ মাজৰ মূল পাৰ্থক্যটো হ'ল? অপশ্যনকেইটা তোমালোকে চাই লোৱা। আৰু ইয়াৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি এ চি জেনেৰেটৰত স্প্লিট ৰিং থাকে কিন্তু ডি চি জেনেৰেটৰত এটা কমিউটেটৰ থাকে। 33 নম্বৰ কুৱেশ্যন আৰু এই ভিডিঅ'টিৰ শেষৰ প্ৰশ্নটো হ'ল
শর্ট সার্কিট হওয়ার সময়ত বর্তনীর বিদ্যুৎ প্রবাহ। আর ইয়ার শুদ্ধ অপশনটি হব অপশন সি, বহু পরিমাণে বৃদ্ধি পায়। এই ভিডিওটি এইকেইটাই, পরবর্তী ভিডিওত নেক্সট চ্যাপ্টারটোর পৰা কুয়েশ্চন কেইটামান লৈ আহিম। তোমালোকে যদি ভিডিওটি তোমালোকৰ বাবে উপকৃত হোৱা বুলি ভাবা তেন্তে নিজৰ বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিবা। আৰু যদি তোমালোকৰ সহায় হোৱা বুলি ভাবা তেন্তে ভিডিওটি লাইক আৰু কমেণ্ট কৰি জনাবা।